তদুপৰি ৰাজহুৱা নামঘৰ পৰিচালনা সমিতিৰ উদ্যোগত আৰু ৰাষ্ট্ৰীয় অন্ধতা নিয়ন্ত্ৰণ আঁচনি কামৰূপ মহানগৰৰ উদ্যোগত এক বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন কৰা হয় ৰাতিপুৱা 9 বজাৰ পৰা বিয়লি 2 বজালৈ। অনুষ্ঠিত এই শিবিৰত প্ৰায় 150 গৰাকী লোকৰ চকু পৰীক্ষাৰ লগতে বিনামূলীয়া ঔষধ আদিৰ ব্যৱস্থা কৰা হয়। উল্লেখযোগ্য যে আজিৰ এই শিবিৰত চকুৰ অস্ত্ৰোপচাৰৰ বাবে ৰোগীসকলক চিনাক্ত কৰা হয়। আজিৰ এই শিবিৰ সফল কৰি তোলাৰ বাবে উদ্যোক্তাসকলে সকলোকে ধন্যবাদ জনাইছে। Thank you.